আম ঘাটৰ খিলৰ কৈৰিত আমচু নেতাৰ ধন দাবী। 50,000 টকা নিদিলে কুৱেৰি বন্ধ কৰি দিয়াৰ ভাবুকি। পৰিচালকৰ এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ 8 আমচু নেতা। সৰুপথাৰত আমচু নেতাক জেললৈ প্ৰেৰণৰ প্ৰতিবাদ। এনএছিএলৰ সহযোগত আমচু নেতাক হত্যা কৰাৰ প্ৰতি অভিযোগ। সোমবাৰে বিয়লি অসম নাগালেণ্ড সীমান্তৰ উৰিয়ামঘাটৰ মধুপুৰৰ এটা শিলৰ কুৱেৰিত 50,000 টকা দাবী কৰিছিল গোলাঘাট জিলা আমচুৰ এটা দলে। ধন নিদিলে সীমান্তৰ বিবাদমান ভূমিত অৱস্থিত কুৱেৰিটো বন্ধ কৰি দিয়াৰ হুমকি দিছিল আমচুৰ দলটোৱে। লগে লগে কুৱেৰিৰ পৰিচালকৰ এজাহাৰৰ আধাৰত উৰিয়ামঘাট আৰক্ষীয়ে সোমবাৰে সন্ধিয়াৰ ভাগতে গ্ৰেপ্তাৰ কৰিলে আমচুৰ 8গৰাকী নেতাক। আমচুৰ গোলাঘাট জিলা সমিতিৰ সভাপতি কাদিৰ আলী, সম্পাদক ইছাদ হুছেইন, শ্বাহিদুৰ ৰহমান, আলতাফ আলী, ইমৰাণ হুছেইন, ইয়াছিন আলী, মুস্তিক আলী আৰু মইনুল আলীক মঙলবাৰে ধনশিৰি মহকুমা ন্যায়িক আদালতৰ নিৰ্দেশত জেললৈ প্ৰেৰণ কৰিলে আৰক্ষীয়ে। 50,000 টকা দাবী কৰিছিলে সংগঠনৰ নামত। তেতিয়া মুকুট শইকীয়া তাতে মালিকজন তাতে উপস্থিত নাছিলে, তেখেত বাহিৰত আছিলে। তো মুহুৰীৰ লগত কথা হৈছে, মুহুৰীয়ে কৈছে যে আমিতো এই বিষয়ে কথা পাতিব নোৱাৰিম, আপোনালোকে মালিকৰ লগত কণ্টেক্ট কৰক। তাৰপিছত আকৌ যোৱাকালি অৰ্থাৎ 1 তাৰিখে তেওঁলোক দুজন তাতে প্ৰথমে গৈছে, গৈ ধন দাবী কৰিছে আকৌ 50,000 টকা। তেওঁলোক দিবলৈ মান্তি হোৱা নাই। তেতিয়া তেওঁলোকে গোলাঘাটৰ পৰা আৰু কেইজনমানক, 5-6জন মানুহক মতাই আনিছে। আনি তেওঁলোকে অলপ এতিয়াই দিব লাগিব টকা কিবা তেওঁলোকৰ টাইপৰ ডিমাণ্ড কৰিছে। আনফালে আমচুৰ নেতা কেইজনক গ্ৰেপ্তাৰৰ প্ৰতিবাদত উৰিয়ামঘাটত পথ অৱৰোধ কৰি প্ৰতিবাদী কাৰ্যসূচী পালন কৰে ধনশিৰি মহকুমা আমচুৱে। ছাত্ৰ সংগঠনটোৰ মতে উৰিয়ামঘাটলৈ ফুৰিবলৈ যোৱা গোলাঘাটৰ নেতাকেইজনক শিলৰ কুৱেৰীৰ বাবে অঞ্চলটোত ব্যাপক খহনীয়া হোৱাৰ অভিযোগ দিছিল একাংশ স্থানীয় লোকে। লগে লগে পৰিস্থিতিৰ বুজ ল'বলৈ নেতাকেইজন উপস্থিত হৈছিল শিলৰ কুৱেৰীত। কিন্তু আলোচনা কৰাৰ পৰিৱৰ্তে কুৱেৰীৰ পৰিচালকে এনএছিএনৰ এটা 5জনীয়া দলৰ সহযোগত আমচু নেতাকেইজনক হত্যাৰ চেষ্টা কৰাৰ অভিযোগ আনিলে ছাত্ৰ সংগঠনটোৰ কৰ্মীসকলে। পাথৰ কুৱেৰীৰ মালিকে এনএছিএনৰ যোগেদি তেওঁলোকক হত্যাৰ চেষ্টা কৰালে আৰু তেওঁলোকে ইয়াৰ ওপৰত যি অভিযোগ দিবলৈ উৰিয়ামঘাট আৰক্ষী থানালৈ আহিছিলে তেওঁলোকক তেওঁলোকৰ অভিযোগ গ্ৰহণ নকৰি তেওঁলোকক এৰেষ্ট কৰিলে। ধন দাবীত জড়িত থকাৰ অভিযোগত গোলাঘাট জিলা আমচুৰ 8গৰাকী শীৰ্ষ নেতাক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰাৰ সময়তে এনে অভিযোগ প্ৰতি অভিযোগে উত্তপ্ত কৰি ৰাখিছে জিলাখনৰ পৰিস্থিতি। সৰুপথাৰৰ পৰা দেৱাশিষ গৌতম, নিউজ 18, অসম, নৰ্থ ইষ্ট।